আজি বিহু দিনা আমি সবেই ৰাতিপুৱা জলপান খাবলৈ ৰেডি কৰিছোঁ এয়া। আৰু যিহেতু আমাৰ ঘৰৰ মানুহখিনি মানে তিনিটা মানুহেই হয় আৰু আমি হাজবেণ্ড আৰু শাহুমা ওলাবলৈ অকণমান অসুবিধা পায় সেইকাৰণে তেওঁলোকক ওলোৱা নহ'ল। হেল্ল' ৰাইজসকল, আমাৰ ফালৰ পৰা আপোনালোকক সকলোকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু যিহেতু আজি মানুহৰ বিহু হয়, আজি বিহু হ'লেই আৰু সেয়া আজি মই সাজি কাচি আছোঁ। হালধীয়া মেখেলা চাদৰ এযোৰ পিন্ধিছোঁ। এয়া মোক যোহাতৰ মায়ে দিছিলে, এনিভাৰ্চাৰী দিছিলে, আজি নতুনকৈ পিন্ধিছোঁ আৰু এয়া তগৰ ফুল লগাইছোঁ। আজি খোপাত একদম নাচনি হৈ আছোঁ। আজি এয়া তগৰ ফুল দেখিছেই নহয়, ইয়াৰ পৰাই লগাই ল'লোঁ আৰু আজি বতৰটো ভাল কৰিছে, ৰ'দ দিছে, মনটো মুকলি ভাল হৈছে সবৰে। সেয়া আৰু আজিও ব্লগ এটা ষ্টাৰ্ট কৰিলোঁ, চাই থাকিব। বিহু বুলি নিয়ম চিয়মো কৰা হ'ল আৰু সেৱাও কৰিলোঁ আৰু জলপানো খালোঁ। আজি জলপান খাইছোঁ সবেই। সেয়া আৰু আজি খানা এয়া মায়ে ছাগলী মাংস বনাইছে, কাৰণ আজি যিহেতু বিহু হয় আৰু এয়া আমলৈ টোপ অলপ অনা হৈছিলে আৰু দালি আছে আৰু মাছ বনাইছে। মাছটো আকৌ কেপচিকাম, বিলাহী এনেকৈ দি পানী বনাইছে। সৰিয়হ দিছে ইয়াত মায়ে বনাইছে। এতিয়া মই কাপোৰযোৰ সলাই ল'লোঁ, আকৌ বনাবলগীয়া হৈছে ন মাজতে, সেইটো কাৰণে ইযোৰ কাপোৰ সলাই ল'লোঁ। যিহেতু ইটো কাপোৰ নতুন হয় সেইটো কাৰণে বেলেগ এযোৰ পিন্ধি ল'লোঁ আৰু সেইটো কাৰণে। বিহু দিনাই আকৌ এয়া হাজবেণ্ডৰ দাদা বৌ আহিলে লিডুৰ পৰা আৰু ছোৱালীজনীও আহিছিলে। সেয়াই লগতে এসাঁজ খাইছোঁ আৰু আমি, আৰু লগতে ওচৰতে থকা মাহীও আহিছে, মাহী ল'ৰাটো আহিছে গুডু। এয়া চবে লগে ভাগে মানে এসাঁজ একেলগে খাইছোঁ আৰু আমি বিহুতে। ভালেই হ'ল আৰু, বিহুত মানুহ হ'লে ভালে লাগে সেইদিনাখনি, নহ'লে অকলে ভাল নালাগে। এইফালে আমাৰ পঞ্চীয়ে নাচিব, নাচা, গান লগাই দিছো। চিংগল চিংগল নাচা, এইটোৱে দিয়ক।
এয়া আমার মাসানে মাসানা বাইদেউ আজি পুরো আজি কাছি এইছে বিহু বলি কেন কলাইছে রাইস কব দে আপনাদেরকে আমার ঘর আইছে এয়া পলি আমার টিউশন ল পলি তো কথা কইছে ভিডিও সবে বেয়া বলে কব এটা শিলগুটি পৰিছে শিল পৰিছে শিল আজি দুই বহাগৰ দিনা নেক্সট ডে আমি নামঘৰলৈ বুলি সবে ওলাই আহিছোঁ আমি গৈ থাকোঁতে এয়া হনুমান জয়ন্তীৰ প্ৰচেশ্যন পালোঁ যিহেতু সেইদিনা হনুমান জয়ন্তী আছিলে আৰু বহুত ভিৰ হৈছিলে সেইদিনা লাহে লাহে গৈ আছোঁ আৰু আমি আহিছোঁ নামঘৰলৈ কি নিউ কলনী নামঘৰলৈ আহিছোঁ বৰগোলাইত আছে নি নিউ কলনী নামঘৰটো বৰগোলাইত আছে নি বৰগোলাই পৰিব চাগে ইমান ভালকৈ নাজানো আজি প্ৰথমবাৰ আহিছোঁ আৰু আজি মানে হনুমান জয়ন্তীও হয় সেইটো কাৰণে পূৰা প্ৰচেশ্যন চলিছে আৰু আজি আমি অটোত আহিছোঁ ফাৰ্ষ্ট টাইম মাৰ্গেটত অটোত আহিছোঁ যে ভাল লাগিছে আমি গোটেইকেইজনী আহিছোঁ চাই থাকিব ব্লগটো ষ্টাৰ্ট কৰিয়ে দিলোঁ আৰু এতিয়াই সেইফালেও আহিছে আৰু এখন প্ৰচেশ্যন আহিছে পূৰা হনুমান জয়ন্তী কাৰণে ইমান ডাঙৰ প্ৰচেশ্যন আমি নামঘৰ পালোহি আৰু মানুহ নাই বিহুটো বহুত ধুনীয়া ঠাণ্ডা ঠাণ্ডা পৰিৱেশ ইয়াত এয়া হৈছে নিউ কলনীৰ নামঘৰ নতুনকৈ বনাই আছে বৰগোলাইত খোলা হাৱা এইফালে আমি নামঘৰ পালোহি মানুহ অহা নাই এতিয়ালৈকে দেৰিকে হ'ব এইবিলাক ভকতে কামবিলাক কৰি আছে আৰু আমি ইয়াতে বহি আছোঁ আৰু মা গ'ল আকৌ ঘৰলৈ
ইপাৰ সিপাৰ হয় আৰু নদীৰ, তথাপিও অলপ দূৰ হয়। ইয়াৰে মানুহ এজনৰ লগত গৈছে চাহ খাব হেনো ভকতে, সেইটো কাৰণে ঘৰৰ পৰা লৈ আনিবলৈ গৈছে আৰু পিঠা পনা যি আছিলে আৰু বনোৱা তাকে লৈ আনিব আৰু চাহ খাবলৈ ভকতৰ কাৰণে। সেয়া গ'ল আৰু মা, আমি ইয়াতে বহি আছোঁ। আমি নামঘৰত অকল চাকি দিবলৈ গৈছিলোঁ, তাৰপাছত তাত কোনো মাইকী মানুহ অহা নাছিলে, অকল মানে ভকতবিলাকেই নাম লৈছিলে। সেইটো কাৰণে মাক চিনাকি পাই লৈ তেওঁলোকে ক'লে যে চাহ খাম, সেইটো কাৰণে মায়ে ঘৰলৈ চাহ আনিবলৈ গুচি আহিলে আৰু তাৰপিছতে তেওঁলোকৰে ভকত এজনে ঘৰৰ পৰা চাহ লৈ আহিছিলে আৰু মোক চাহ দিবলৈ কৈছিলে। আৰু মই ইমান তেনেকৈ নাজানো, সেইটো কাৰণে তেওঁলোকে মোক শিকাই দিছিলে আৰু প্ৰথমতে মোক সেৱা লৈ ল'বলৈ ক'লে, সেইটো কাৰণে সেৱা লৈ পানি তেওঁলোকক চাহ দি দিছোঁ। তাৰপাছত আকৌ মায়ে মানে আকৌ চাহ লৈ আনিবলৈ গৈছে, ভালেই হ'ল, আমাৰ তাত চাহ দিয়াও হ'ল সেইদিনাখনি, মানে মনটো ভালেই লাগিলে। আৰু এতিয়া মাও আহি পালেহি, চাকিও জ্বলালোঁ আৰু যিহেতু বিহু বুলি চব বনাই থৈ আছিলে আৰু কিজানি আমি যোৱা দিনাখনি মানে মায়ে ৰাতিপুৱা নাৰিকলৰ লাড়ু বনালে, মানে তেওঁলোককে মানে আগবঢ়োৱা নিচিনা হ'ল, ভালেই হ'ল। সেইটো কাৰণে চব আছিলে পিঠা পনা, চব বিহু বুলি নামঘৰতে আমাৰ চাহ দিয়াও হৈ গ'ল সেইদিনা, ভালেই হ'ল পিছে। এফালেতে আকৌ আমি বেলেগ ঘৰলৈ আহিলোঁ ফুৰিবলৈ, ওচৰতে হয়, আমি য'ত নামঘৰ আহিছিলোঁ তাৰে ওচৰতে হয়, অলপ আহিব লাগে আৰু। মায়ে ক'লে ইয়াত তাৰপৰা আহোঁগৈ বোলা ফুৰি পিনি, সেইকাৰণে আমি চব ইয়ালৈ আহিলোঁ, চব ভাগৰে যোগৰে মানে আজি বহি আছে মোবাইল চাই চাই, ভোকো লাগিছে। 4 বাজি গ'ল, আমি এতিয়ালৈকে ভাতেই খোৱা নাই আৰু চাহ বনাইছে, বতাহ মাৰিছে, বৰষুণো দিব নেকি, বতৰো বেয়া কৰিছে আৰু ইয়াৰ পোৱালি হৈ গৈছিলে, এতিয়া উঠি গ'ল। সেয়া চাই দিয়া এইটো, সেয়াই আৰু দেখাই থাকিম। আৰু এটা নামঘৰ আছে আমাৰ, থাৰ্মেলা নামঘৰ হয় আমাৰ নামঘৰ, সেইটোৱে হয়। তাত আজি মানে বিহু বুলি ফাংচন পাতিছে, তালৈও যাম বুলি ভাবি আছোঁ গধূলিকে, কিবা লোকেল ছিংগাৰে আহিব নেকি আৰু বিহু নাচ নাচিব, মানে নামঘৰ মানুহখিনিয়ে পাতিছে, নামঘৰ মানুহখিনিয়ে মানে তাতে নাচিব ফূৰ্তি কৰিব আৰু, যোৱা কথা আছে জানো, চাওঁ আৰু গ'লে মানে দেখাম বাৰু, চাই থাকিব আৰু আগলৈকে। ইয়াতে বহিছো মই, এইখিনিতে অকণমান মিঠৈ এটা অকল খাই দিয়া, খাই দিয়া, খাই দিয়া, আচ্ছা ফ্ৰী আছিলে তুমি। এটা চাহ খাবলৈ লৈছিলোঁ, জলপানো দিছে খাবলৈ আৰু এইবিলাক খাইছা।
খাইছে সবে আরম্ভ করলে মুখ আর এতিয়া আমি যাওঁগে আৰু ভাল লাগিলে চাহ জলপান দিলে বৰ বেয়া চেহেৰাটো একো নাই ইমান ধুনীয়া চেহেৰা আকৌ ফটো মাৰিলে ফটো চাই আছে পুৰা আমি এতিয়া আহি আছোঁ আৰু এয়া এখন থানা হয় বিহু মাৰি আছে নেকি ইয়াত থানাতে অথনি আহি মেলি ভাগৰ লাগিলে আৰু অলপ ৰেষ্ট লৈ আকৌ ওলাই আহিলোঁ এয়া ওচৰতে থাৰ্মেলৰ ওচৰত বিহু পাতিছিলে দিনতে বিহু সন্মিলন হৈ গ'ল আৰু আমি ৰাতি প্ৰগ্ৰেম চাবলৈ পালোহি অলপ ওলাই আহিলোঁ দুয়োজনী খোজকাঢ়ি আহিব পাৰি আৰু নিকিতাও আহিছে তাৰপিছত এয়া চাই ভালে লাগিলে আৰু এয়া ডান্স চলি আছে ছেভেন ছিষ্টাৰ্ছ সাত ভনীৰ ডান্স চলি আছে আৰু এয়া কোনোবা ছিংগাৰো আহিছিলে দুটামান গান চালোঁ তাৰপিছত উভতি গ'লোঁ ঘৰলৈ ভালেই লাগিলে আৰু ইয়াতে মানে বিহুৰ পৰা দুদিন কাৰ্যসূচী ইয়াতে সামৰি ৰাখিলোঁ এই ভিডিঅ'টোত আৰু যদি ভাল পালে তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সদায় একেটাকে কৈ থাকোঁ বাৰু বেয়া নাপাব আৰু এইটো ভিডিঅ' ইয়াতে শেষ কৰিছোঁ আৰু নতুন ভিডিঅ' পুনৰ লৈ আহিম আপোনালোকৰ আগত এতিয়া কাৰণে বাই বাই টেক কেয়াৰ